হ্যালো ফ্রেন্ডস, শঙ্কৰ ব্লগ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজিৰ পৰা আমি অসমীয়া ইউটিউব চেনেলটোৰ নাম সলাই শঙ্কৰ ব্লগছ ৰাখিছোঁ। গতিকে আহকচোন আজি লাচিত মৈদামৰ এই ধুনীয়া ভিডিঅ'টো আমি একেলগে উপভোগ কৰোঁ। আপোনালোক যদি যোৰহাট টাউন বাইপাছ হৈ লাচিত মৈদাম আহে তেনেহ'লে অলপ দূৰ আহিয়ে আপোনালোকে লাডৈগড়ত এটা ইণ্ডিয়ান অইল পেট্ৰল ডিপো পাব ৰাইট ছাইডে। তাৰ পৰা আপোনালোক 20 মিটাৰ বা 25 মিটাৰমান অলপ আগলৈ গৈ ৰাইট ছাইডে এটা সোঁফালে ৰাস্তা সোমাই গৈছে, তাত এখন ধুনীয়া গেট দেখিব তোৰণ লাচিত মৈদামৰ। সেইফালেদি আপোনালোক 3 কিলোমিটাৰমান সোমাই গ'লে ষ্ট্ৰেট লাচিত মৈদাম পাই যাব। প্ৰায় আমি 3 কিলোমিটাৰমান সোমাই আহিলোঁ। সোমাই আহি আমি মহাবীৰ লাচিত বৰফুকনৰ সমাধিস্থ লাচিত মৈদাম পালোহি। লাচিত মৈদামৰ ভিতৰত ক'ত কেনেকৈ কি আছে, কিয়নো ইমান লাচিত মৈদাম বিখ্যাত, সকলোখিনি মই আপোনালোকক দেখাই যাম আৰু মাজে মাজে কিছু কথা আপোনালোকক কৈ যাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব আৰু শেষত ভিডিঅ'টো কেনেকুৱা পালে মোক কমেণ্ট বক্সত জনাব। হেল্ল' ফ্ৰেণ্ডছ, শংকৰ ব্লগছ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাই আজি লাচিত মৈদামৰ এটা ধুনীয়া ভিডিঅ' লৈ আহিছোঁ। গতিকে লাচিত মৈদাম আপোনাৰ হোলোঙাপাৰা গোহাঁইগাঁও লাডৈগড় যোৰহাটত অৱস্থিত। গতিকে তাৰ এটা ধুনীয়া ভিডিঅ' আপোনালোকৰ আগত দেখাম। গতিকে ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু যদি ভিডিঅ'টো ভাল পায় আগলৈ শ্বেয়াৰ কৰিব। টিকেটটো কৰি লৈছোঁ, টিকেটৰ মূল্য আপোনাৰ 10 টকা। এয়া হৈছে জাতীয়বীৰ লাচিত বৰফুকনৰ সমাধিস্থ লাচিত মৈদাম। ইয়াতে শুই আছে নৰিয়া দেহাৰে জাতিৰ বাবে যুঁজি স্বদেশ আৰু স্বজাতিৰ হকে দেশপ্ৰেমৰ নিদৰ্শন দাঙি ধৰা লাচিত বৰফুকন। লাচিত মৈদাম হোলোঙাপাৰত হোৱা মূলত কাৰণ এয়ে যে শৰাইঘাটৰ যুদ্ধত জয়লাভ কৰি সেনাপতি লাচিত বৰফুকন শাৰীৰিকভাৱে ক্লান্ত হৈ পৰিছিল। নৰিয়া দেহাৰে ৰাজধানী ৰংপুৰলৈ বুলি আহোঁতে উটিপাত জ্বৰত কলিয়াবৰ আৰু দেৰগাঁৱৰ মাজৰ কোনো এক স্থানত বিজনাৰ মৃত্যু হৈছিল। সেয়া আছিল 1672 চনৰ 25 এপ্ৰিলৰ কথা। সেই সময়ত যোৰহাটৰ হোলোঙাপাৰত কেইবাজনো ৰাজবিষয়া থকাৰ বাবে বৰফুকনৰ শৱদেহ ইয়ালৈকে কঢ়িয়াই অনা হৈছিল আৰু ৰাজকীয় সন্মানেৰে মৈদাম দিয়া হৈছিল। লাচিত মৈদামৰ কাষতে লাচিত ভৱন আৰু তাৰ কাষতেই লাগি আছে এটা সুন্দৰ অডিটৰিয়াম। আপোনালোকে অডিটৰিয়ামটো চাওক কিমান ধুনীয়াকৈ বনাই থোৱা আছে। এয়া হৈছে লাচিত ভৱন, লাচিত মৈদামৰ কাষতে আছে। ইয়াত আপোনাৰ পুৰণিকলীয়া বস্তু বহুতো সংৰক্ষণ কৰি থোৱা হৈছে। গতিকে আহকচোন কি কিনো ইয়াৰ ভিতৰত আছে আমি সকলোখিনি চাওঁ। আগতে যে কয় ভুৰুকাত হাতী ভৰোৱা, ঠিক তেনেধৰণৰ এবিধ পুৰণিকলীয়া বস্তু। এইটো হৈছে মটং, আগতে মানে সৈন্য বাহিনীবিলাকে খানা বনাবৰ কাৰণে ব্যৱহাৰ কৰিছিল। এইডাল হৈছে নাগমাৰী, তিয়কৰ দলৈগাঁও অঞ্চলৰ পৰা শ শ বছৰ পুৰণি এটা পুখুৰীৰ পৰা এই কাঠডাল উদ্ধাৰ কৰি আনিছে আৰু লাচিত ভৱনত খুব ধুনীয়াকৈ সংৰক্ষণ কৰি থোৱা হৈছে। এইখিনি বস্তু আপোনালোকে গম পাইছেই, কাঁহৰ সকলো এইখিনি বস্তু বিভিন্ন বেলেগ বেলেগ মানুহে দান কৰিছে ইয়ালৈ। এয়া হৈছে আপোনাৰ হাতী খুজীয়া বাতি, আগৰ মানুহবিলাকে জলপান খাবলৈ ব্যৱহাৰ কৰিছিল। এইখন হৈছে আগৰ দিনৰ কাঁহৰ বৰকাঁহী, এইখন হৈছে কাঠৰ তলিয়া আৰু এইখন হৈছে কাঠৰ হেতা, আগতে বিভিন্ন বস্তু বনাবলৈ বা দিবলৈ ব্যৱহাৰ কৰিছিল। এইটো হৈছে তেলপেৰা বেটেৰী, এইটো একচুৱেলি বেটেৰে বনোৱা, আগতে বিভিন্ন বস্তু পিচিবলৈ বা মিহি কৰিবলৈ এই বস্তুটো ব্যৱহাৰ কৰা হৈছিল।
এইটো হৈছে বহুত পুৰণি হাতি দাঁতৰ পেপা। এইখন হৈছে সালপিৰা নৰিয়া দেহাৰে লাচিত বৰফুকনে নাৱৰ ওপৰত এই সালপিৰাত উঠিয়ে যুদ্ধ কৰিছিল। এইখন হৈছে কারফাই ধেনু আৰু লগতে আছে মে ধৰা। আপোনালোক যেতিয়া লাচিত ভৱন যাব এনেকৈ বহুতো ইয়াত পুৰণা বস্তু আৰু আছে আপোনালোকে দেখিবলৈ পাব। এইখনে হৈছে হেংডাং। এই ড্ৰেগনটো এজন স্থানীয় শিল্পীয়ে বনাইছে হিপাৰে। সঁচাকৈ বহুত ধুনীয়াকৈ বনাইছে হিপাৰে এই ড্ৰেগনটো। লাচিত বদামৰ আজিৰে ধুনীয়া ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আপোনালোকে আজিৰে ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট বক্সত জনাব আৰু ভিডিঅ'টো যদি ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু যদি কোনো ব্যক্তিয়ে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব। ইয়াৰ পাছতো মই আপোনালোকৰ মাজলৈ নতুন নতুন কণ্টেণ্ট লৈ আহি থাকিম। আজিলৈ বাই বাই।